Hi friends, assalamu alaikum. Welcome back to my YouTube channel. Aji moi loi hisu. Aji moi mane moi bhabisu je aji moi dher recipe banaisu. Khana loi hisu eating challenge. Ei apnoke sabo pare. Moi banalu bhat. Etu hoise papar koni, etu kunduli bhaji, nemu আৰু ইয়াত আছে মাছ তৰকাৰী বুল্লি বনাইছো জহা বুল্লি আৰু এটো হৈছে খীৰ খানে কে বাদ কুছ মু মিঠা হৈ যায় আৰু ইয়াত মই লৈছো জলকিয়া ভূত জলকিয়া ভূত জলকিয়া আজি মোৰ বহুত খং উঠিছে তো আজি মানে মই ভাবিছো যে ভূত জলকিয়াখিনি খাই দিও দুটাই আছে ঘৰত আৰু কেটামান থাকিলে সব খাই দিলোঁ আজি ভাতখিনি লগত দুটা ভূত জলকীয়া খাম মই তো বলক ভিডিওটো স্টার্ট কৰো ক্যামেরাটো ইয়াতে থৈ লৈছো মই আৰু এতিয়া মই খাবলৈ স্টার্ট কৰো আজি বজাৰলৈ ওলাই গৈছিলো তো বজাৰ পৰা মই গৈ কিনে জহা বুল আনিলো মাছ আনিলো ভাবিলো বহুত দিন হ'ল ভিডিও বনোৱা নাই কিয়া বহুত দিন হৈ গ'ল ভিডিঅ' বনোৱা নাইকিয়া তো ভাবিছোঁ আজি আপোনালোকৰ ওচৰত আপোনালোকৰ লগত এটা ভিডিঅ' শ্বেয়াৰ কৰোঁ বুলি আহি গ'লোঁ আজি আপোনালোকৰ ওচৰত খানা খাবলৈ এতিয়া খাম মই খীৰ Friends, I'm going to video to attack. I'll see you next video. Bye bye.